Hello guys, মই অনুজ আৰু আপোনালোকে চাই আছে আপোনালোকৰ মৰমৰ ইউটিউব চেনেল অনুজ এছ এণ্টাৰটেইনমেণ্ট চেনেল হোপ ইউ অল আৰ গুড আজি মোৰ বৰদেউতাৰ বাৰ্থডে চ' মই পূৰা ৰেডি হৈ এতিয়া বৰদেউতাৰ ঘৰলৈ যাবলৈ ওলাইছোঁ বাৰ্থডে চেলিব্ৰেট কৰিবলৈ কেনেকুৱা কি হয় গোটেইখিনি গৈ দেখুৱাম পূৰা আজি ভিডিঅ'টো ধামাকা হ'ব পূৰা মজাদাৰ হ'ব আপোনালোকে খালি পূৰা শেষলৈ চাই গৈ থাকক গাইজ লেটছ ষ্টাৰ্ট আপোনালোকে বৰদেউতা সুস্বাস্থ্য আৰু দীৰ্ঘ কামনা কৰিব আৰু ভিডিঅ'টো তাতে এণ্ডিং কৰা নহ'লে ৰাতি বহুত দেৰি হৈ গ'ল চ' ঘৰলৈ আহি এণ্ডিং কৰিব লৈছোঁ আপোনালোকে হয়তো ভিডিঅ'ৰ কোৱালিটি সিমান এটা মানে ভাল নেপালে চাগে কাৰণ কিয় মই কেমেৰাটো তেনেকৈ মানে এংগল মিলোৱা নহ'লে মই যেনেকৈ আছিলে মানে আগৰ পৰা তেনেকৈ কৰিলোঁ সেইটো কাৰণে চাগে ভিডিঅ' কোৱালিটি অকণমান ল' হ'ল
হোপ আপোনালোকে ভাল পাইছে ভিডিঅ'টো চাই, মানে যেনে মানে এনজয় কৰিলোঁ, কি কৰিলোঁ কি নকৰিলোঁ গোটেইখিনি দেখুৱালোঁ। আপোনালোকে যদি ইমানলৈকে চালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি নতুনকৈ চেনেলটো চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। গাইজ টিল দেন টাটা বাই বাই।